হাই ফ্ৰেণ্ডছ, নমস্কাৰ। আজি মই মোৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকৰ মাজত বিশেষকৈ তিনিটা কথা আলোচনা কৰিম। আৰু প্ৰথমতে মই কৈ লৈ আছোঁ অসমৰ এগৰাকী খুবেই জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ এটা কথা মোৰ কাৰণে খুবেই গ্ৰহণযোগ্য হোৱা নাই। আৰু তিনিটা বিষয়টো মই আপোনালোকক কৈ আছোঁ। প্ৰথমটো হ'ল নতুন ইউটিউবাৰসকল কেনেকুৱা হ'ব লাগে, আৰু দ্বিতীয়তে হ'ল যিবিলাক সফল ইউটিউবাৰ আছে সেই ডাঙৰ ডাঙৰ ইউটিউবাৰসকল কেনে হোৱা উচিত, আৰু তৃতীয়তে ডিম্পু বৰুৱাই তেওঁৰ এটা ভিডিঅ'ত কৈছে যে যিসকল সফল সফল ডাঙৰ ইউটিউবাৰ আছে ডিম্পু বৰুৱাৰ দৰে তেওঁলোকক হেনো সৰু সৰু ইউটিউবাৰসকলে বা যিসকলে নতুনকৈ ইউটিউবত ভিডিঅ' বনাব খুজিছে তেওঁলোকে হেনো তেওঁলোকক অনুসৰণ কৰিব নালাগে, ফ'ল' কৰিব নালাগে। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথমতে কৈছোঁ যে নতুন ইউটিউবাৰসকল কেনে হ'ব লাগে। হয়, এতিয়া চাওক, যেতিয়াৰ পৰাই ইণ্টাৰনেট সুচল হৈ পৰিছে, মানে সহজলভ্য হৈ পৰিছে, তেতিয়াৰ পৰাই অসমত বহুতো ইউটিউবাৰ ইউটিউব জগতখনলৈ আহিছে। বিশেষকৈ 30ৰ পৰা এফালে 4-5 বছৰৰ পৰা আৰম্ভ কৰি বহুত ইউটিউবাৰ আছে। কিন্তু সেই ইউটিউবাৰসকলে ইউটিউবৰ সৈতে এনেকৈ কিছুমান জড়িত হৈ আছে যে তেওঁলোকে ইউটিউবটোক এনেকৈ বাছনি কৰি লৈছে যে তেওঁলোকৰ যিখিনি কৰিবলগীয়া কাম সেই কামখিনি একেবাৰে পৰিত্যাগ কৰি কিছুমানে একেবাৰে ইউটিউবত লাগি আছে। কিন্তু তেওঁলোকে যদি তেনেকুৱা কৰিছে সেইটো তেওঁলোকৰ কাৰণে খুবেই মূৰ্খামী হ'ব। যদি ধৰক এজন ছাত্ৰই ইউটিউবৰ সৈতে জড়িত হৈছে আৰু তেওঁ লিখা পঢ়া একো নকৰি কেৱল ইউটিউবৰ সৈতে জড়িত হৈ আছে, তেনেহ'লে সেই ছাত্ৰটোৰ মূৰ্খামী হ'ব। কাৰণ তেওঁ যদি ভাবিছে মই ইউটিউবতে মই ডিম্পু বৰুৱা, বিকাশ ছেত্ৰীৰ দৰে এটা ধুনীয়া এটা প্লেটফৰ্ম পাম, ইউটিউবৰ পৰা টকা পইচা ইনকাম কৰিম, তেওঁ যদি নিজৰ লিখা পঢ়া বাদ দি বা কোনো ব্যক্তিয়ে নিজৰ কাম বাদ দি যদি ইউটিউবৰ সৈতে তেনেকৈ ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছে তেনেহ'লে এইটো তেওঁৰ এক নম্বৰ মূৰ্খামী। কাৰণ ইউটিউবটো নতুন ইউটিউবাৰসকলে এনেকৈ ল'ব লাগে যে আপুনি যদি এতিয়া লিখা পঢ়া কৰি আছে, আপুনি লিখা পঢ়া কৰি থাকক, তাৰ সমান্তৰালকৈ পাৰ্ট টাইম হিচাপে সময় উলিয়াই কিছু সময় দিব লাগে প্ৰথম অৱস্থাত। কাৰণ আপুনিতো একেবাৰে ইউটিউবত সফল হৈ নাযায়। সফল হৈ যোৱাৰ পিছত যেতিয়া আপুনি এটা নিৰ্দিষ্ট মাত্ৰাত আপুনি টকা ইনকাম কৰিবলৈ আৰম্ভ কৰিব ইউটিউবৰ জৰিয়তে, যেনেধৰণে বিকাশ ছেত্ৰীয়ে কৰি আছিলে, বিকাশ ছেত্ৰীয়ে এটা সময়ত বোলে তেনেকৈ কাম কৰিছিলে, তেনেকৈ লাহে লাহে আপুনি ইউটিউবটোক প্ৰফেচনেল হিচাপে ল'ব পাৰে, ইউটিউবটোক একেবাৰে আকোৱালি ল'ব পাৰে। আৰু শিক্ষাৰ্থীসকলে তেওঁলোকে নিজৰ লিখা পঢ়া কৰিয়ে যাই থাকিব লাগিব আৰু ইউটিউবত ভিডিঅ' বনাই যাই থাকিব লাগিব, তেনেকৈ মেইনটেনেঞ্চ কৰিব লাগে। কিন্তু ইউটিউবত নিজৰ কাম ধান্দা এৰি একেবাৰে আকোৱালি লোৱাটো উচিত নহয় বুলি মই ভাবোঁ নতুন ইউটিউবাৰসকলে। আৰু এতিয়া আহোঁ যিসকল সফল ইউটিউবাৰ আছে, যেনেধৰণে ডিম্পু বৰুৱা, বিকাশ ছেত্ৰী, অসমীয়া ছোৱালী ৰেখা, এনেকুৱা অসমৰ যিসকল আগশাৰীৰ ইউটিউবাৰ, যিবিলাক ইউটিউবাৰক দেখি শুনি তেওঁলোকৰ লাইফষ্টাইল হৃদয়ংগম কৰি আমাৰ দৰে নতুন ইউটিউবাৰ হাজাৰ বিজাৰ এই ইউটিউব জগতখনলৈ আহিছে, তেওঁলোক কেনেকুৱা হোৱা উচিত। কাৰণ ডিম্পু বৰুৱাই এটা ভিডিঅ'ত কৈছে যে ডিম্পু বৰুৱাহঁতৰ দৰে ডাঙৰ ডাঙৰ ইউটিউবাৰৰ যিবিলাক লাইফষ্টাইল, তেওঁলোকৰ যিবিলাক ধৰণ, সেইবিলাক হেনো সৰু ইউটিউবাৰে ফ'ল' কৰি নিজৰ জীৱন ধ্বংস কৰিব নালাগে। এইটো সঁচা কথা। যেতিয়ালৈকে ইউটিউবত ছাকচেছফুল হোৱা নাযায় তেতিয়ালৈকে ইউটিউবটোক সম্পূৰ্ণৰূপে আকোৱালি ল'ব নালাগে, পাৰ্ট টাইম হিচাপে ল'ব লাগে। কিন্তু ডিম্পু বৰুৱা বা তেনেকুৱা নতুন নতুন ইউটিউবাৰসকলে, আৰু ডিম্পু বৰুৱাই শেহতীয়া এটা ভিডিঅ'ত কৈছে যে ইউটিউবাৰসকলে 100% ইউটিউবত যিমানখিনি দেখায় দৰ্শকসকলক সেইখিনি বোলে 100% সত্য নহয়, শুদ্ধ নহয়। কাৰণ ডিম্পু বৰুৱা এটা সফল ইউটিউবাৰ, তেওঁৰ মতকৈ এই ক্ষেত্ৰত তেওঁৰ বহুত অভিজ্ঞতা আছে, তেওঁ বহুত জানে, গতিকে তেওঁ কৈছে যিহেতু এইটো সঁচাই হ'ব। আৰু আপোনালোকে ইউটিউবৰ টকাৰে বহুত গাড়ী মটৰ কিনে, কিবা কিনি কিনে, প্লিজ আপোনালোকক প্ৰাৰ্থনা কৰি কৈছোঁ যে আপোনালোকে আপোনালোকৰ সঁচা জীৱনশৈলীটো
আপোনালোকে প্ৰদৰ্শন কৰক, আপোনালোকৰ দৰ্শকক দেখক। কাৰণ আপোনালোকৰ যি লাইফষ্টাইল, আপোনালোকৰ জীৱনশৈলী, আপোনালোকৰ যেনেধৰণে ইউটিউবক অসমক আগবঢ়াই লৈ গৈ আছে, আপোনালোকক বহুত মানুহে ফলো কৰে, বহুত মানুহে দেখি শুনি আপোনালোকক এই ইউটিউব জগতখনলৈ আহিছে, তাৰে এজন ময়ো। গতিকে প্লিজ প্লিজ এনেকুৱা নকৰিব যাতে অগ্ৰণী ইউটিউবাৰসকলে যেনে এই ইউটিউব জগতটোত আহি সফল যেতিয়া সফল হ'ব নোৱাৰে, সফল হ'বলৈ হ'লে বহুত কষ্ট কৰিব লাগে। আৰু বহুতেইটো জ্ঞানদীপ মানে ছেকেণ্ড ডিম্পুৰ দৰে ভাগ্যৱান নহয় যে 10 দিনতে তেওঁৰ 1 লাখ, বহুতৰে 1 লাখ ছাবস্ক্ৰাইবাৰ হৈ যাব, এসপ্তাহতে মনিটাইজ হৈ যাব। বহুতো ইউটিউবাৰৰ তেনেকুৱা ভাগ্য নহয়, কাৰণ ইউটিউবত বহুত কষ্ট কৰিব লাগে। আৰু তেনেক্ষেত্ৰত ইউটিউবত বহুতৰ চেনেল মনিটাইজ হৈ যায় আৰু বহুতৰ চেনেল বছৰ বছৰ তেনেকৈ বাগৰি থাকে, মনিটাইজ নহয়। আৰু শেষত কৈছোঁ, ডিম্পু বৰুৱাৰ যিটো ক'লে যে তেওঁৰ দৰে ডাঙৰ ডাঙৰ ইউটিউবাৰক ফ'ল' কৰিব নালাগে নতুন ইউটিউবাৰসকলে, এইটো সঁচা কথা, এইটো কথাত মই তেওঁক সমৰ্থন কৰোঁ। কিন্তু আন এক পক্ষত মই এই ক্ষেত্ৰটোত ডিম্পু বৰুৱাৰ তাৰমানে সমৰ্থন যোগ্য নহয় বুলি মই ভাবোঁ। কাৰণ চাওক, আপোনালোকৰ ইমান লাখ লাখ ভিউ কিয় আহে আপোনালোকৰ ভিডিঅ'বোৰত? আপোনালোকৰ দৰে যিবিলাক সফল চেনেল আছে, ভাবি চাওক, কাৰণ আপোনালোকক বহুত মানুহে বহুত ভাল পায়, আপোনালোকক বহুত মৰম কৰে। সেইকাৰণে আপোনালোকৰ ভিডিঅ'বোৰত বহুত বহুত ভিউজ আহে, আপোনালোকক বহুত অনুসৰণ কৰে। আৰু সেয়ে এইটো স্বাভাৱিক যে আপোনালোকৰ জীৱনশৈলী, আপোনালোকে যি দেখুৱায়, তাৰ দ্বাৰা বহুত মানুহে প্ৰভাৱিত হয়। আৰু আপোনালোকৰ দৰে এটা জীৱনশৈলী, এটা ধুনীয়া প্লেটফৰ্ম বিচাৰি ইউটিউব প্লেটফৰ্মটো সকলোৰে বাবে, সেইকাৰণে আপোনালোকক দেখি শুনি এই ইউটিউবত আগুৱাই যাবৰ কাৰণে মোৰ দৰে এই প্ৰতিদিনে হাজাৰ বিজাৰ ইউটিউবাৰ আহি আছে। অলপ ইউজ কৰিছে আৰু চাওক, আপুনি কৈছে আপোনালোকৰ দৰে ইউটিউবাৰক ফ'ল' কৰি নিজৰ জীৱনটো ধ্বংস কৰিব নালাগে, সেইটো সঁচা কথা। যদি ইউটিউবত ছাকচেছ নহয় তেনেহ'লে তেওঁৰ জীৱনটো ধ্বংস হোৱাটো নিশ্চিত। যদি বেলেগ কাম বন এৰি, নিজৰ যিটো কৰিবলগীয়া কাম বন আছে, সেই কাম বন এৰি ইউটিউবক গ্ৰহণ কৰি লৈছে। কিন্তু আপোনাৰ এটা কথা মই সমৰ্থন কৰিব পৰা নাই। আপুনি এফালেৰে কৈছে ইউটিউবৰ আপোনাক অনুসৰণ কৰিব নালাগে, আৰু আনফালে আপুনি জ্ঞানদীপৰ দৰে আপুনি নিজে কৈছে সৰু ডিম্পু, তেওঁক আপুনি প্ৰমোশ্যন কৰি দিছে। গতিকে চাওক, সৰু ডিম্পু যেনেকৈ ভিডিঅ' বনাই ভাইৰেল হৈছে, ঠিক তেনেকৈ আপোনাক দেখি শুনি আৰু অগণন অগণন হাজাৰ হাজাৰ মানুহে তেনেকৈ ইউটিউবত ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছে। গতিকে প্লিজ, আপোনালোকৰ যিটো আচল ইউটিউব জগতখন আপোনালোকে যিটো দেখিছে, যিটো শুনিছে, সেইটো দেখাওক, যাতে ইউটিউব জগতটোৰ সৈতে এই নতুন নতুন ইউটিউবাৰসকলে ভালকৈ হৃদয়ংগম হয়, ইউটিউবক ভালকৈ জানি বুজি লয়। আৰু আপুনি কৈছে যে এজন অনুৰাগীয়ে আপোনাৰ ঘৰত গৈ সি নিজে চাইকেল চলাই ক'ত কাশ্মীৰ নে ক'ত যাব বিচাৰিছে, ভাবি চাওক। সি আপোনাক বা আপোনালোকৰ দৰে ডাঙৰ ডাঙৰ ইউটিউবাৰক দেখি শুনি ইউটিউবক এনেকৈ আঁকোৱালি লৈছে, এনেকৈ অনুপ্ৰাণিত হৈছে আপোনালোকৰ দ্বাৰা, সি অকলেই ইমান দূৰ যাবলৈ চাইকেলেৰে সাহস কৰিছে। এই প্ৰেৰণাটো পাইছে কাৰ পৰা? আপোনালোকৰ পৰাইতো পাইছে। গতিকে প্লিজ, সি যদি নিজৰ কৰিবলগীয়া এই সময়ত নিজৰ কৰিবলগীয়া কামখিনি নকৰি ইউটিউবকে আঁকোৱালি লয়, ইউটিউবকে প্ৰাধান্য দিয়ে, আৰু শেষত যদি সি যদি ইউটিউবত সফল নহয়, তেনেহ'লে তাৰ ভৱিষ্যতটো কি হ'ব? সেইকাৰণে হাত জোৰ কৰি কৈছোঁ, প্লিজ আপোনালোকে আপোনালোকৰ সঁচা জীৱনশৈলীটো, সঁচা লাইফষ্টাইলটো ইউটিউবত আপোনালোকৰ দৰ্শকসকলক দেখুৱাওক, যাতে সকলোৱে হৃদয়ংগম কৰে ইউটিউবটো আচলতে কি। ধন্যবাদ।